অশোক বৰগোহাঁই ক্ষমাদান কৰা হ'ল। মৃত্যুদণ্ডৰ সলনি দিয়া হ'ব এবছৰীয়া সশ্ৰম শাস্তি। সংগঠনৰ উচ্চতম সদনৰ সভাপতি পৰেশ বৰুৱালৈ মানক বৰগোহাঁই জনোৱা লিখিত আবেদন আৰু থলগিৰি ৰাইজৰ আহ্বানৰ প্ৰতি সমৰ্থন জনাই এই সিদ্ধান্ত লোৱা হ'ল বুলি আলফা স্বাধীনে সদৰি কৰিছে। এই বিষয়ত এক ভিডিঅ'ত মানক বৰগোহাঁয়ে আলফা স্বাধীন আৰু অসমবাসীৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰে। ৰাইজ, মই যি অসমনীয় অপৰাধ কৰিছিলোঁ তাৰ বাবে মোৰ যি মৃত্যুদণ্ডৰ ৰায় ঘোষণা হৈছিল আজি সেই ৰায় বাতিল হৈছে। তাৰ বাবে সমূহ অসমবাসী ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ, কাৰণ আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি সংগঠনে মোক আজি পুনৰ জীৱনদান দিছে। সেয়েহে মই সংগঠনৰ লগত আপোনালোকৰ ওচৰত মই চিৰ ঋণী হৈ ৰ'ম আৰু মোৰ এই যি জীৱনদান, এই দানৰ প্ৰতিদানস্বৰূপে মই সমূহ অসমবাসী আৰু সংগঠনৰ কাৰণে মোৰ শেষ উশাহ থকালৈকে সংগঠনৰ স্বাৰ্থত, জাতিৰ স্বাৰ্থত আৰু দেশ মাতৃৰ সেৱাৰ কাৰণে মই নিজকে উচৰ্গা কৰি যাম। মৃত্যুদণ্ডৰ সলনি আলফা স্বাধীনে মানক বৰগোহাঁইক এবছৰীয়া সশ্ৰম শাস্তি প্ৰদান কৰিছে। এই সময়ছোৱাত ন্যায়সংগত সময়সূচী অনুসৰি শাৰীৰিক শ্ৰমদান কৰিব লাগিব মানক বৰগোহাঁই। ইয়াৰ লগতে সংগঠনৰ সদস্য প্ৰাপ্তিৰ বাবে 4 বছৰ কাল নিজ কাম কাজৰ জৰিয়তে মানকে আত্মসংশোধন কৰিব লাগিব। এই সময়ছোৱাত মানক 3-জনীয়া উচ্চ ক্ষমতা সম্পন্ন নিৰীক্ষণ আৰু পৰ্যালোচনা কমিটিৰ অধীনত থাকিব। এইটোৱে ক'ব খোজো, আমাৰ অনুৰোধ ৰক্ষা কৰি পৰেশ বৰুৱা ডাঙৰীয়াই যিটো চৰম শাস্তিৰ পৰা ৰেহাই দিলে তাৰ বাবে আমি অশেষ ধন্যবাদ দিছোঁ। আৰু এতিয়া এইটোৱে কথা পিছৰ যাতে তেওঁক আৰু বিশেষ শাস্তি নিদিয়ে, আৰু এতিয়া দীঘলীয়া টাইম এটা যেনেকৈ 5 বছৰ দিন তেওঁ থাকিবলগীয়া হৈছে, নিজকে সংশোধন কৰিবৰ কাৰণে সেইখিনি যাতে পৰেশ বৰুৱা ডাঙৰীয়াই সকলোখিনি বিচাৰ বিবেচনা কৰিব যাতে শাস্তি নিদিব। আলফা স্বাধীনে দিয়া এই অন্তিম সুযোগক সঠিকভাৱে মূল্যায়ন কৰিবলৈ ব্যৰ্থ হ'লে যিকোনো অবাঞ্ছিত শাস্তিৰ বাবে সাজু থাকিব লাগিব মানক বৰগোহাঁই। আৰু মোৰ ক্ষেত্ৰত যদি এনে ভুলৰ পুনৰাবৃত্তি হয় তেনেহ'লে সংগঠনৰ সংবিধান মতে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই বিনা প্ৰতিবাদে গ্ৰহণ কৰিম। ইয়াৰ ক্ষেত্ৰত সংগঠন জগৰীয়া নহয়, ইয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ জগৰীয়া মই নিজে হ'ম। আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ প্ৰেৰণ কৰা দালাল মহাপ্ৰবঞ্চক মানক চলিহা এতিয়া গুৱাহাটী কাৰাগাৰত।